হেরস্তো আপোনালোকে সাকে গম পাইছে নিতৰ রিজাল্ট দিলে আজি অসমৰ বাবে হসাকৈ এক গৰ্বৰ মুহূৰ্ত অসমৰ সন্তান আকিল হুসেন পটেনশিয়াল এণ্ড কনসেপ্ট এডুকেশনৰ এজন ষ্টুডেণ্ট সৰ্বভাৰতীয় পৰ্যায়ৰ মেডিকেল এণ্ট্ৰেন্স টেষ্ট নিতৰ নৰ্থ ইষ্ট ইণ্ডিয়াৰ ভিতৰ শীৰ্ষস্থান দখল কৰিবলৈ সক্ষম হৈছে আকিল হুসেন গতিকে এইটো আমাৰ বাবে খুবেই সুখৰ খবৰ এই ক্ষণতে পটেনশিয়াল এণ্ড কনসেপ্ট এডুকেশনৰ সমূহ কৰ্মকৰ্তা তথা আকিল হুসেনলৈ শুভেচ্ছা জ্ঞাপন কৰিছো এনেকুৱা বহুত সুন্দৰ সুন্দৰ ৰিজাল্ট যেন দেখিবলৈ সক্ষম হ'ম মানুহক যাতে চিকিৎসা মানে মানুহক যাতে জীৱন ৰক্ষা কৰে তাৰে কামনা কৰিলো জয় আকৌ ধন্যবাদ।